আর আমার ঔচিত্য আমার একেবারে অতি প্রিয় আমার কেশব মহন্ত ডাঙরিয়া আমার বিধায়ক তেখেতক রাইজর ফালৰ পৰা কিছুমান কথা আমিও বহুত কলো তেখেতেও শুনিছিলে সেইখিনি কারণে তেখেতকো মই কৈছিলোঁ পানী সোমোৱাৰ পিছত আপুনি আহক আমার গাঁৱলৈ বহি আমি আলোচনা কৰিম আৰু ইয়াৰ মাজত বহুতখিনি কৈ গলোঁ বহুতখিনি পাহৰি যাব লাগিব আবেগত গ্ৰেতা মানে মানুহৰ কিছুমান যেতিয়া দুখ আহে কিয়নো যোৱাবাৰ যেতিয়া মই ছুটি কাটি আদি যামগৈ আজি মোৰ হাজিৰ সময় তেনেকুৱাতে পানী আহি পালে এইবাৰ আকৌ আগদিনাখনি আহি পাইছোঁ পেঞ্চনৰ পৰা পিছদিনাখনি পানী সোমাল মোৰ ঘৰত এজনী ডেলিভাৰী হ'ল বোৱাৰী নৰ মহিলা মানে মানুহ কেতিয়াবা হতভগা হৈ যায় সেইটোৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ গতিকে আপুনি মনত কোনো কুষ্ঠ ভাৱ নেৰাখিব আৰু আমাৰ ৰাইজৰ বিষয়ে সকলো কিছুমান ল'ৰা ডামৰিয়ে মোক ক'লে দাদা আপুনিতো এতিয়া আহিছে ইয়াত অতুল দাদাই সৰুপণ দাদাই মাত নেমাতে আপুনি ৰাইজৰ হৈ কওক ক'বলৈকে মই বাধ্য হ'লোঁ মই সকলো ৰাইজৰ কাৰণে আৰু মই কৈছিলোঁ তেনে হিচাপে ছাৰ আমিও যেতিয়া এটা পোষ্টত আছিলোঁ 120-130 জন মানুহক কণ্ট্ৰল কৰিবলগীয়া হয় আমি কোনোবা এজনক ছুটি দিব নোৱাৰিলে তেওঁলোকে মদ ভাং খাই ৰাইফল কক কৰি লয় গুলিয়াই মানি সেইখিনিও আমি নিজে সমৰ্থ কৰি পেলাই তেওঁলোকক দমাই এনেকৈ কাৰ্যভাৰ আকৌ গ্ৰহণ কৰি থাকিবলগীয়া হয় আপোনাক বহুত ক'লোঁ আবেগত কিবা এটা আপুনি আমাৰ ৰাইজৰ লগত একে দেহেকেহে আছে আমিও আপোনাৰ লগত দেহেকেহে থাকিম আৰু যোৱাকালি ৰাতি মোক ঢেকিয়াল গাঁৱৰ সভাপতি সম্পাদকে লগ পাইছিলে তেখেতসকলে ক'লে যে আমি যোৱাকালি সন্ধ্যা সকলো গাঁৱৰ ৰাইজ গোট খাইছে আৰু আজি যেনে তেনে এপাক ৰাইজে মোক লগ পাবলৈ বিচাৰিছে তেখেতসকলৰ নামঘৰত ময়ো সন্মতি জনালোঁ আৰু আজি তেখেতসকলৰ গাঁৱলৈ গ'লোঁ তেখেতসকলৰ নামঘৰতে গোটেই গাঁৱৰ সকলো ৰাইজ গোপিনী গোট খালে তেখেতসকলে 3 জুলাইৰ যিটো বিষয় সেইটো ক্ষেত্ৰত সকলো একত্ৰিত হৈ আমাক জনালে যে আমি ইয়াত যথেষ্ট দুখ পালোঁ আৰু তেনে ঘটনা এটা হ'ব বুলি আমি ভবা নাছিলোঁ কিন্তু ই আমাক অত্যন্ত দুখ দিলে সেইকাৰণে আপোনাক মুখামুখিকৈ আমি গোটেই কথাটো আমাৰ মনৰ কথা ব্যক্ত কৰিবৰ কাৰণে লগ পাবলৈ বিচাৰিছোঁ আৰু সকলোৱে তেখেতসকলৰ মনৰ কথাখিনি ব্যক্ত কৰিলে আৰু ময়ো তেখেতসকলৰ আগত গোটেই কথাখিনি ব্যক্ত কৰিলোঁ কৰি আমি কলিয়াবৰৰ পৰা এনে এটা বাৰ্তা যাতে যোৱাটো আমি সকলোৱে দুখ প্ৰকাশ কৰিছোঁ আৰু তেখেতসকলে কৈছে যে আমাৰ ইমান সুন্দৰ সম্পৰ্ক আছে বাৰু এতিয়াও আছে বা আগলৈও থাকিব গতিকে কোনো ক্ষেত্ৰতে যাতে আমাৰ এই সম্পৰ্কৰ অৱনতি নঘটে আৰু আমি পুনৰ আগতকৈ আমাৰ মাজত সম্পৰ্কটো খুব সুদৃঢ় হওক এই আশা কৰি সকলোৰে মতামত ব্যক্ত কৰিয়েই সেই দিনটোৰ কথা সকলোৱে পাহৰি যাবৰ কাৰণে সকলোকে অনুৰোধ কৰিছে আৰু গতিকে তেনে এটা আচলতে পৰিৱেশটো এনে পৰিৱেশ এটাত তেখেতসকলৰ পুনৰ যি মই আৱেগ অনুভৱ কৰিলোঁ মনৰ অনুভূতি অনুভৱ কৰিলোঁ আমাৰ সেই অনাহূত দিনবিলাক আমি বাদ দি সকলোৱে একত্ৰিত হৈ পুনৰ মনৰ মিলৰে আগবাঢ়িবলৈ সকলো ঠিক কৰিলে গতিকে মই ঢেকিয়াল গাঁৱৰ ৰাইজ গোপিনীসকলকে মোৰ আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে তেখেতসকলৰ মনত আৰু দুখ পাই থাকিব নালাগে আমি গোটেই
পরিবেশটা ঘুরাই অনার ব্যবস্থা করি।